নিশ্চয়কৈ ৰাস পূৰ্ণিমা বুলি ক'লে কথা সুকীয়া হৈ পৰে, সৰ্বত্ৰ পৰিৱেশ অতি বিতুপন হৈ পৰে, ৰাসময় হৈ পৰে শৰতৰ ৰাস পূৰ্ণিমাৰ ৰাতি। আৰু ইতিমধ্যে মই আছো টিয়কৰ যি ৰূপজ্যোতি কলামণ্ডল, য'ত এইবাৰ 37 সংখ্যক তেওঁলোকে ৰাস ভগৱান শ্ৰীকৃষ্ণৰ ৰাস উদযাপন কৰিছে, আৰু মই সেই পৰিৱেশৰ মাজলৈ লৈ যাম। ইতিমধ্যে দিনে নিশাই দুপৰ নিশা পৰ্যন্ত আখৰা চলিছে। আচলতে এইকেইটা দিনত প্ৰতিটো ৰাস মঞ্চই কেৱল মাত্ৰ ৰাসময় হৈ পৰে, ভগৱান শ্ৰীকৃষ্ণৰ গুণানুকীৰ্তনেৰে মুখৰিত হৈ পৰে আৰু কংসবধৰ আখৰা চলে, আৰু সেই পৰিৱেশটোৱেই আমি দেখুৱাবলৈ চেষ্টা কৰিম। এয়া হৈছে টিয়কৰ যি আচলতে ৰূপজ্যোতি কলামণ্ডল, সেই কলামণ্ডলৰ পৰিৱেশ। এই মুহূৰ্তত মহাৰাসৰ আখৰা চলি আছে, সকলো গাঁৱৰ সকলো আচলতে যুৱতীয়ে এনেধৰণে ভগৱান শ্ৰীকৃষ্ণৰ যি আচলতে ৰাস ৰাসলীলাৰ আখৰাত ব্যস্ত হৈ পৰিছে। খুব এটা সুন্দৰ পৰিৱেশ, নাচে কৃষ্ণ বিমল অবুজত ধ্বনি উঠিছে। আৰু আৰু এটা সঁচাই ভাল লগা কথা, যিহেতু মাজত আৰু কেইটামান দিন বাকী আছে, এইকেইটা দিনত সকলোৱে কেৱল মাত্ৰ মনবোৰ যেন কেৱল ৰাসময় হৈ থাকে, সেই পৰিৱেশটো আহে সকলোতে দেখিবলৈ পোৱা যায়। মই ৰাসৰ আখৰাৰ মাজলৈ লৈ যাম, তাৰ পূৰ্বে মই অকণমান যিসকল উদ্যোক্তা আছে মই তেওঁলোকৰো প্ৰতিক্ৰিয়া ল'ম, আৰু যিসকলে কেমেৰাৰ আঁৰত আচলতে পৰ্দাৰ আঁৰত থাকে সেইসকলৰ প্ৰতিক্ৰিয়া ল'ম। খুব সুন্দৰকৈ ইয়াতে দেখিছোঁ আচলতে যিসকল কণ্ঠশিল্পী বা যিসকল বাদ্যযন্ত্ৰী তেখেতসকলে আখৰাত ব্যস্ত, খুব সুন্দৰকৈ আখৰা চলি আছে। ৰাসময় পৰিৱেশৰ এটা আহিছেই, এটা পৰিৱেশ আহিছে। কেনেকুৱা প্ৰস্তুতি, কিমান আগবাঢ়িছে প্ৰস্তুতি? খুব সুন্দৰ। এই শাৰদীয় বতৰত শাৰদীয় ৰাস মহোৎসৱ ভাগে মানে আদৰি আনিবলৈ আমি খুব উৎফুল্লিত হৈ আছো সকলো, আৰু সকলোৱে খুব উৎসাহেৰে আমি আখৰা আৰম্ভ কৰিছোঁ, আৰু কণ কণ মইনামণিসকলেও খুব উৎসাহেৰে খুব আনন্দৰে তাহাঁতি আঁকোৱালি লৈছে, আৰু সিহঁতি সেই নাচ গানবিলাকৰ মাজত নিজক হেৰুৱাই পেলাইছে। আৰু সঁচাকৈ আশা কৰিছোঁ নৱেম্বৰৰ 14 আৰু 15 ৰাস পূৰ্ণিমাৰ দিনাখনি আমাৰ ইয়াত ৰাস মহোৎসৱ আৰম্ভ হ'ব, চলি থাকিব, আৰু আশা কৰোঁ এই ৰাস মহোৎসৱে সকলোলৈকে যাতে মৰম চেনেহ ভাতৃত্ববোধ গঢ়ি তুলিব পাৰে, সকলোকে যাতে মৰমৰ এনাজৰীৰে বান্ধিব পাৰে, অশান্ত পৃথিৱীখন যাতে শান্তময় ভাতৃপ্ৰেম এটা ভাৱৰ সৃষ্টি হয়, তাকে আমি আশা কৰিম, তাকে আমি কামনা কৰিম। নিশ্চয়কৈ আপোনালোকে শুভেচ্ছা থাকিলে মই আৰু প্ৰতিক্ৰিয়া ল'ম। আমাৰ এই ৰূপজ্যোতি কলামণ্ডল, নামটো ৰূপজ্যোতি কলামণ্ডলৰ জন্ম হয় 1987 চনত। আমি ধাৰাবাহিকভাৱে 1987 চনৰ পৰাই ইয়াত আমি ৰাস পাতি আহিছোঁ। এই বছৰে সৈতে আমাৰ 38 বছৰত ভৰি দিছোঁ। আমি প্ৰত্যেক বছৰে ৰাস উদযাপন কৰি আহিছোঁ। ইয়াৰ পৰিসৰৰ ভিতৰত 6খন গাঁও আছে, এই 6খন গাঁৱৰ ৰাইজৰ সহযোগত আমি ৰাস উদযাপন কৰোঁ। নিশ্চয়কৈ খুব ভাল লগা এটা কথা, মই অকণমান আখৰাৰ মাজলৈ লৈ যাম। আৰু লগতে মই যিহেতু গোপীসকলৰ এই মুহূৰ্তত নৃত্যৰত হৈ আছে, মহাৰাসৰ আখৰা চলি আছে, মই পোনে পোনে আখৰাৰ মাজলৈ লৈ যাব বিচাৰিছোঁ।
সুন্দর একটা পরিবেশের সূচনা হয় রাসের কেটা দিন কেটাত। আর যেহেতু মানে কোথায় যে রাস বলে কলে গাঁর ডেকা গাভরু সকলের মাজত এক আসলতে বুঝাব এক আনন্দ দেখা দিয়ে। আর ভগবান কৃষ্ণ পাবলে যে রাধা বাউলি হয়েছিল ষোলশ গোপীয়ে যেটা লোভ মোহ কাম ক্রোধ সকল ত্যাগী যে ভগবান কৃষ্ণক যে যদরে কৈছিলে যে হে কৃষ্ণ মোকে আসলতে তোমার লগত আমাক বিলীন করে দিয়া, যে ধরনের আসলতে যি আশা লই আসলতে নৃত্যরত হয়েছিল সেই পরিবেশটে এক যে আজিও জিয়াই রাখিছে সকলকে। আর এই কেটা দিনত মই আকৌ কৈছো যে প্রতিটি মঞ্চ প্রতিটি রাস মঞ্চই রাসময় হয়ে আছে আর কি সকল মঞ্চতেই এই কেটা দিনত কংসবধর আখড়া চলা পরিলক্ষিত হয়েছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।